জেনেৰেশ্যন নতুনৰ ভিতৰত অসমৰ সকলোবিলাক ল'ৰা ছোৱালীৰ বাবে এটা সুখবৰ আহিছে। ONGC অৰ্থাৎ অইল কৰ্পৰেশ্যন লিমিটেড অৰ্থাৎ যিটো নেকি ONGC বুলি কোৱা হয়, তো ONGCৰ ফালৰ পৰা এটা নতুনকৈ ৰিক্ৰুইটমেণ্ট হৈছে 2020ৰ বাবে অসমৰ সকলোবিলাক ল'ৰা ছোৱালীৰ চান্স পাব। অৰ্থাৎ অল ইণ্ডিয়া বেচিছ ৰিক্ৰুইটমেণ্ট হয়, তথাপিও অসমৰ সকলোবিলাক ল'ৰা ছোৱালীৰ বাবে ইয়াত পোষ্ট আছে, ৰিক্ৰুইটমেণ্ট আছে। তো কেনেকৈ আবেদন কৰিব বা কেনেকুৱা ধৰণৰ পোষ্ট আছে সকলোবিলাক কথা ক'ম আজি ভিডিঅ'টোত। তো প্ৰথমে ONGCৰ পৰা ৰিলিজ কৰা যিখন নেকি অফিচিয়েল ন'টিফিকেশ্যন সেইখন আপোনালোকক দেখুৱাই লৈছোঁ। তো এইখন হৈছে অফিচিয়েল ন'টিফিকেশ্যন, আহিছে ONGCৰ ফালৰ পৰা 29 জুলাই 2020, অৰ্থাৎ যোৱাকালি। অইল এণ্ড নেচাৰেল গেছ কৰ্পৰেশ্যন লিমিটেড ONGC চিম্পলি ফুল ফৰ্মটো, ইয়াত অসমৰ সকলোবিলাক ল'ৰা ছোৱালী অৰ্থাৎ অল ইণ্ডিয়া বেচিছৰ ৰিক্ৰুইটমেণ্ট হয়। ইয়াত যিবিলাক ইলিজিবল আৰু ইণ্টাৰেষ্টেড ল'ৰা ছোৱালী তেওঁলোকক অনলাইন আবেদনৰ বাবে ইনভাইট কৰা হৈছে। ইয়াত লোকেশ্যন এণ্ড টেণ্টেটিভ নাম্বাৰ অফ ছিটৰ যদি কথা পাতোঁ, অৰ্থাৎ কোনটো লোকেশ্যনত আপোনালোকৰ পষ্টিং হ'ব বা কেনেকুৱা ধৰণৰ কাৰ্য হ'ব আৰু কিমানকেইটা পদ থাকিব তাৰ বিষয়ে কথা পাতি আছোঁ। প্ৰথম ষ্টেটকেইখন অৰ্থাৎ প্ৰথম ৱৰ্কছ, ইফালে আছে ৱৰ্ক চেণ্টাৰ, ইফালে চিৰিয়েল নাম্বাৰ, ট্ৰেড আৰু নাম্বাৰ অফ পোষ্ট। তো ডাইৰেক্টলি আমি যিটো নেকি ইষ্টাৰ্ণ ছেকশ্যন অৰ্থাৎ আমাৰ যিখিনি নেকি নৰ্থ ইষ্টৰ যিখিনি নেকি এলেকা, তাৰে ক'ত কি ৱৰ্ক চেণ্টাৰ আছে চাম। প্ৰথম ইষ্টাৰ্ণ ছেক্টৰ যদি কথা পাতোঁ, ৱৰ্ক চেণ্টাৰ তিনিটা আছে। প্ৰথমটো আছে যোৰহাট, দ্বিতীয়টো আছে শিলচৰ আৰু তৃতীয়টো আছে নাজিৰা এণ্ড শিৱসাগৰ। এই তিনিওটা অসমতে আছে, অৰ্থাৎ ইষ্টাৰ্ণ ছেকশ্যনৰ পৰা হয়। তো ইয়াত বিভিন্ন ধৰণৰ পদ আছে। প্ৰথম পদটোৰ নাম হৈছে আপোনালোকৰ একাউণ্টেণ্ট, ইয়াত দেখুৱাই আছে, আপোনালোকে ইয়াত চাব যোৰহাট বুলি লিখা থকাটো। তো প্ৰথম আছে একাউণ্টেণ্ট, তাৰপিছত আছে এচিষ্টেণ্ট HR, ইলেক্ট্ৰিচিয়ান, ফিটাৰ, ইনষ্ট্ৰুমেণ্ট, মেকানিকেল, লেবৰেটৰী এচিষ্টেণ্ট বা কেমিকেল প্লাণ্ট, মেকানিক মটৰ ভেহিকল, তাৰপিছত মেকানিক ডিজেল ছাৰ্ভিৰৰ, ৱেল্ডাৰ, এনেকুৱা ধৰণৰ বিভিন্ন ধৰণৰ পদ আছে। ইয়াত টোটেল পষ্ট যদি চাওঁ, ইয়াত কোনকেইটা পদবিলাক ভাগ কৰা আছে, প্ৰথম যিটো একাউণ্টেণ্ট আছে তাতে 5টা পদ দিয়া আছে, আপোনালোকে ভালদৰে চাব। এফালে এচিষ্টেণ্ট HRৰ দিয়া আছে 10টা, এনেদৰে টোটেল যোৰহাটৰ যিটো নেকি ৱৰ্ক চেণ্টাৰ আছে তাতে 156টা পদ আছে। নতুন যিটো নেক্সট হৈছে শিলচৰ ৱৰ্ক চেণ্টাৰত গোটেইকেইট একে পোষ্ট থাকিব, তাতে টোটেল পোষ্ট দিয়া আছে 49টা, ইয়াত অলপ কম। তাৰ লাষ্টৰ যিটো নেকি ৱৰ্ক চেণ্টাৰ নাজিৰা এণ্ড শিৱসাগৰ, ইয়াত আপোনালোকৰ টোটেল পোষ্ট থাকিব 511টা। আৰু এনেদৰে গোটেইবিলাক পোষ্ট লোক লগাই, অৰ্থাৎ তিনিওটা ৱৰ্ক চেণ্টাৰৰ পোষ্টবিলাক লোক লগাই ইষ্টাৰ্ণ ছেক্টৰ টোটেল পোষ্ট হ'ব 717টা, অৰ্থাৎ 717টা হ'ব অসমৰ সকলোবিলাক ল'ৰা ছোৱালীয়ে আবেদন কৰিব পৰা পোষ্ট যিটো হৈছে ONGCৰ আছে। বাকীকেইটা পদ বেলেগ বেলেগ ৱৰ্ক চেণ্টাৰৰ বাবে আছে। নেক্সট আমি চাম ইলিজিবিলিটি ক্ৰাইটেৰিয়া, কেনেকুৱা ধৰণৰ কোৱালিফিকেশ্যন বিচাৰিছে বা কেনেকুৱা ধৰণৰ বয়সৰ কথা কোৱা আছে। ইয়াত এজ লিমিটৰ যদি কথা পাতোঁ, মিনিমাম 18 বছৰৰ পৰা আৰম্ভ কৰি মেক্সিমাম 24 বছৰৰ ভিতৰত আপোনালোকে ল'ৰা ছোৱালীয়ে আবেদন কৰিব পাৰিব। ইয়াৰ পৰাও যিটো নেকি ইয়াৰ দিয়া আছে, অৰ্থাৎ যিখিনি নেকি ল'ৰা ছোৱালী 1996ৰ পৰা আৰম্ভ কৰি 2002ৰ ভিতৰত ডেট অফ বাৰ্থটো আছে, তেওঁলোকে আবেদন কৰিব পাৰে। আৰু এজ ৰিলেকশ্যন দিয়া আছে আপাৰ এজ ৰিলেকশ্যন। প্ৰথম কথা, যিখিনি নেকি SC ST কেণ্ডিডেট আছে তেওঁলোকক দিয়াব 5 বছৰ এজ ৰিলেকশ্যন, লগতে OBC কেণ্ডিডেটৰ বাবে থাকিব 3 বছৰ, লগতে PWD কেটেগৰীৰ ল'ৰা ছোৱালীক 10 বছৰলৈকে এজ ৰিলেকশ্যন থাকিব। তাৰ যিখিনি নেকি PWD কেটেগৰীৰ যিখিনি SC ST তেওঁলোকক দিয়াব 15 বছৰ, আৰু PWD কেটেগৰীৰে যিটো নেকি OBC ল'ৰা ছোৱালী থাকিব তেওঁলোকক থাকিব 13 বছৰ। ইয়াৰ উপৰিও OBC নন ক্ৰিমিনেল লেয়াৰ হ'ব লাগিব। আৰু নন ক্ৰিমিনেল লেয়াৰ চাৰ্টিফিকেট কেনেকৈ আবেদন কৰিব, মোবাইলৰ পৰা মাত্ৰ 30 টকাত, সকলো প্ৰচেছ ডেছক্ৰিপশ্যনৰ ওচৰত আছে আৰু আপোনালোকে চাই ফেলে কেনেদৰে আবেদন কৰিব নন ক্ৰিমিনেল লেয়াৰ চাৰ্টিফিকেটখন। নেক্সট কোৱালিফিকেশ্যনৰ যদি কথা পাতোঁ, ইয়াত ট্ৰেড বা ডিচিপ্লিন ৱাইজ আপোনালোকক কোৱালিফিকেশ্যন ৰিক্ৰুইটমেণ্ট দিয়া আছে। প্ৰথম যিটো নেকি পোষ্ট হৈছে একাউণ্ট এচিষ্টেণ্ট বা একাউণ্টেণ্ট বুলি কোৱা হয়, ইয়াত বেচেলাৰ ডিগ্ৰী লাগিব কমাৰ্চত। তাৰ উপৰিও এচিষ্টেণ্ট হিউমেন ৰিচোৰ্চ, যিটো আমি এচিষ্টেণ্ট HR বুলি কৈছিলোঁ, সেইটোত গ্ৰেজুৱেশ্যন কমপ্লিট কৰিব লাগিব BA, যদিহে BA আছে আপোনালোকে আবেদন কৰিব পাৰিব, অৰ্থাৎ বেচেলাৰ অফ আৰ্টচ। ইয়াৰ উপৰিও BBA যদি আছে তথাপিও আপোনালোকে আবেদন কৰিব পাৰে। নেক্সট 3 নম্বৰ পদটোৰ নাম হৈছে ছেক্ৰেটেৰিয়েল এচিষ্টেণ্ট, ইয়াত ITI বিচৰা হৈছে ষ্টেনোগ্ৰাফী ট্ৰেণ্ডত, কম্পিউটাৰ অপাৰেটৰ এণ্ড প্ৰগ্ৰামিং এচিষ্টেণ্টত দিব লাগিব, ITI COPA ট্ৰেড থাকিব লাগিব, লগতে ড্ৰাফ্টমেন চিভিলত আপোনালোকৰ ITI ইন ড্ৰাফ্টমেন চিভিল ট্ৰেড থাকিব লাগিব, ইলেক্ট্ৰিচিয়ান, তাৰপিছত আছে ইলেক্ট্ৰনিক্স, ফিটাৰ, ইনষ্ট্ৰুমেণ্ট, মেকানিক্স, ইনফৰ্মেশ্যন কমিউনিকেশ্যন, লেবৰেটৰী এচিষ্টেণ্ট, ইনফৰ্মেশ্যন এণ্ড কমিউনিকেশ্যন টেকনলজি, এই গোটেইকেইটাত আপোনালোকৰ ITI কমপ্লিট কৰিব লাগিব যিকোনো ট্ৰেণ্ডত। লগতে লেবৰেটৰী এচিষ্টেণ্ট আছে, লেবৰেটৰী এচিষ্টেণ্টৰ বাবে যিটো নেকি কোৱালিফিকেশ্যন বিচৰা আছে, 2টা কোৱালিফিকেশ্যন আছে, যদিহে আপোনালোকে BSc কমপ্লিট কৰিছে উইথ PCB বা PCM তথাপিও আপোনালোকে আবেদন কৰিব পাৰে, আৰু নাইবা যদিহে আপোনালোকে ITI কৰিছিল লেবৰেটৰী এচিষ্টেণ্টত তেতিয়াহ'লে আপোনালোকে আবেদন কৰিব পাৰে। লেবৰেটৰী এচিষ্টেণ্ট নেক্সট পোষ্টটোত ইয়াত ITI বিচৰা হৈছে ইনফৰ্মেশ্যন ছায়েন্সত, এনেদৰে মেক্সিমাম পোষ্ট ITI বাবে আছে। আৰু
যিখিনি নেকি আছে গ্ৰেজুৱেট ল'ৰা ছোৱালীৰ বাবে আছে, যিখিনি নেকি আৰ্টছৰ পৰা ল'ৰা ছোৱালী, তেওঁলোকৰ কোনো ধৰণৰ চিন্তা নাই, তেওঁলোকৰ ওপৰত ইতিমধ্যে মই অলৰেডি কৈ দিছোঁ। তো এনেদৰে আপোনালোকে আবেদন কৰিব লাগিব। ইয়াৰ যিটো নেকি প্ৰথম যিটো নেকি ট্ৰেইনিং হ'ব আপোনালোকৰ, তো যিখিনি নেকি পদ আছে গোটেইকেইটা ট্ৰেণ্ডত আপোনালোকৰ ট্ৰেইনিং হ'ব, টোটেল 12 মাহৰ ট্ৰেইনিং হ'ব। মাত্ৰ যিটো নেকি লেবৰেটৰী এছিষ্টেণ্ট নামৰ পদ আছে তাতে অকল 6 মাহৰে ট্ৰেইনিং দিয়া হ'ব, বাকী গোটেইকেইটাতে 12 মাহৰ ট্ৰেইনিং দিয়া হ'ব। নেক্সট ছিলেকশ্যন প্ৰচিজাৰ যদি কথা পাতোঁ, আপোনালোকৰ গোটেইবিলাক মাৰ্কছৰ বেচিছ অৰ্থাৎ মেৰিট বেচিছত আপোনালোকক ছিলেকশ্যন কৰা হ'ব। তাৰপিছত জেনেৰেল কণ্ডিশ্যন আৰু কেনেকৈ আবেদন কৰিব তাৰ বিষয়ে যদি কথা পাতোঁ, ইয়াৰ ৰিকুৱাৰমেণ্ট ফিলিং অনলাইন এপ্লিকেশ্যনৰ বাবে 2টা লিংক দিয়া আছে, এটা হ'ল ট্ৰেড এপ্ৰেণ্টিছ আৰু এটা হ'ল ফৰ টেকনিচিয়ান এপ্ৰেণ্টিছ। তো দুটাৰ বাবে লিংক বেলেগ বেলেগকৈ দিয়া আছে, আপোনাক ক্লিক কৰি ৰেজিষ্ট্ৰেশ্যন কৰি ল'ব। তাৰপিছত ৰেজিষ্ট্ৰেশ্যন কমপ্লিট হোৱাৰ পাছত ডাইৰেক্টলি ONGC যোনটো ৱেবছাইট তাতে আপোনালোকে অনলাইন ফৰ্ম ফিল আপ কৰি তাতে আবেদন কৰিব পাৰিব। ইয়াৰ ৰিকুৱাৰমেণ্ট ডকুমেণ্টছৰ যদি কথা পাতোঁ, এপ্লাইৰ বাবে সকলোবিলাক ডকুমেণ্টছ, ফটো, ছিগনেচাৰ, এডুকেশ্যন কোৱালিফিকেশ্যনৰ ডিটেইলছ, ইয়াৰ উপৰিও আপোনালোকৰ যিটো নেকি ফেলিড ইমেইল আইডি তথা মোবাইল নাম্বাৰ এটা থকা কম্পালচৰী। আপোনালোকে আবেদন কেনেকৈ কৰিব, ONGC যোন অফিচিয়েল ৱেবছাইট www.ongcapprentice.org.co.in বুলি যিটো আছে তাতে ক্লিক কৰিব, তাতে আপোনালোকে অনলাইন এপ্লাই কৰিব। নেক্সট ইম্পৰ্টেণ্ট পইণ্টৰ যদি কথা পাতোঁ, তাত ইম্পৰ্টেণ্ট ডেটৰ বিষয়ে যদি কথা পাতোঁ, যিখন নেকি এডভাৰটাইজমেণ্ট বা কল এপ্লিকেশ্যন আছে সেইখন 29 জুলাই 2020ত ইছ্যু কৰা হৈছে, অৰ্থাৎ 29 জুলাই তাৰিখে আপোনালোকৰ এডভাৰটাইজখন ৰিলিজ কৰা হৈছে। অনলাইন অপেনিঙৰ পৰ্টেল কেতিয়াৰ পৰা খোল খাব বুলি কৈছে, যোৱা 19 জুলাইৰ পৰাই ৰাতি 11টা বজাৰ পৰাই আপোনালোকৰ পৰ্টেল খুলি দিয়া হ'ব, খুলি দিয়া হৈছে বৰ্তমান, যোৱাকালি 29 জুলাই গ'লে। আৰু লাষ্ট ডেট থাকিব আপোনালোকৰ 17 আগষ্ট 2020। তো 17 আগষ্ট 2020ৰ আপোনালোকে অনলাইন ফিল আপ কৰিব লাগিব যাতে ডেট পাৰ নহয়। লগতে যিটো নেকি আপোনালোকৰ ছিলেকশ্যন কৰা হ'ব বা ৰিজাল্ট দিয়া হ'ব সেইটো 24 আগষ্টৰ দিয়া হ'ব। ইয়াৰ উপৰিও আপোনালোকৰ যিটো নেকি ৰিচিভ কনফাৰ্মেশ্যন ফ্ৰম কেণ্ডিডেট, আপোনালোকে যদি ৰিজাল্টত পাছ কৰে তেতিয়াহ'লে আপোনালোকে নিজাববীয়াকৈ কনফাৰ্মেশ্যন কৰিব লাগিব যে হয় মই এপ্লাই কৰিছিলোঁ আৰু মই ৰিজাল্টত পাছ কৰিছোঁ, গতিকে মই তাতে ট্ৰেইনিং ল'ব বিচাৰোঁ। তেতিয়াহ'লে ইয়াত 24 আগষ্ট 2020ৰ পৰা আৰম্ভ কৰি 1 ছেপ্টেম্বৰ 2020ত আপোনালোকৰ কনফাৰ্মেশ্যনৰ সময়সীমা থাকিব, তাতে আপোনালোকে কনফাৰ্মেশ্যন কৰিব লাগিব যদিহে আপোনালোকে মেৰিটত নাম আহে। ভিডিঅ'টো লাইক কৰিব আৰু অসমৰ সকলোবিলাক ল'ৰা ছোৱালীৰ সৈতে এই ভিডিঅ'টো শ্বেয়াৰ কৰিব যাতে সকলোৱে এই ONGCৰ পদত আবেদন কৰক আৰু চাকৰি লওক। ধন্যবাদ। লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, 30,000 ছাবস্ক্ৰাইব কৰিবলৈ বেছি নাই, গতিকে আপোনালোকে হেল্প কৰক আৰু 30,000 ছাবস্ক্ৰাইবলৈ সোনকালে পৌঁছাই দিয়ক। ধন্যবাদ।